নমস্কার বন্ধু বান্ধবী সকল, লটপিন চ্যানেলৰ অন্য এটি ভিডিওলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো। আজি পুৱাই পুৱাই ওলালো মোৰ বন্ধু প্ৰমোদ হৰৰ লগত এফালে যাবলৈ। তেওঁ অফিচিয়েল কামতে যাব ওলাইছে, মোকো লগ ধৰিলে ওলালো। আৰু তেওঁ আচলতে চিকিৎসা সেৱাৰ লগত অলপ জড়িত ব্যক্তি। তেওঁ লখিমপুৰ টাউনৰ মাজমজিয়াত আপোনাৰ গাৰ্লছ হাই ছেকেণ্ডেৰী ৰোডত এটা মানে আপোনাৰ এপ'লো মানে কনচালটেণ্ট চেণ্টাৰ চলাই আছে, এওঁ তাৰ সঞ্চালক। সেই মানে চিকিৎসা সংক্ৰান্ততে মানে চিকিৎসাৰ লগত জড়িত কিছু কাম কাজৰ বাবে NHPCলৈ যাবলৈ ওলাইছে। নমস্কাৰ, মোৰ নাম শ্ৰী প্ৰমোদ হৰ। মই এপ'লো ক্লিনিক এণ্ড ইনফৰ্মেশ্যন চেণ্টাৰ ডায়েগনষ্টিক চেণ্টাৰ সঞ্চালক, এপ'লো ইনফৰ্মেশ্যন চেণ্টাৰ ডায়েগনষ্টিক এণ্ড ক্লিনিক উত্তৰ লখিমপুৰ শাখাৰ। এতিয়া যিহেতু যোৱা কাইলৈ মই NHPCC গেৰখোৱামুখৰ অফিচাৰ এজনৰ ঘৰত, এতিয়া আমি অভিমুখ লখিমপুৰৰ পৰা গেৰখোৱামুখলৈ যাবলৈ ওলাইছোঁ। যিহেতু আমাৰ এপ'লো ক্লিনিক এণ্ড এপ'লো ইনফৰ্মেশ্যন চেণ্টাৰ ডায়েগনষ্টিক চেণ্টাৰৰ মই সঞ্চালক, আৰু আমাৰ লখিমপুৰ শাখাত যিখিনি ব্লাড কালেকশ্যনৰ পৰা ধৰি লৈ লখিমপুৰত যিসকল ৰোগী ভুক্তভোগী হৈ আছে, যিখিনি উন্নত চিকিৎসাৰ প্ৰয়োজন হয়, সেই বিষয়লৈ যিখিনি বিষয় জানিব বিচাৰে, সেইখিনি আমাৰ লখিমপুৰ শাখাৰ জৰিয়তে আমি যিমানখিনি পাৰোঁ তেখেতসকলক আমি এপ'লৰ যিখিনি উন্নত চিকিৎসাৰ লাগে তেখেতসকলক আমি যি যি বিষয়ত, ধৰি লওক স্পেচিয়েলিষ্ট যেনেকুৱা অৰ্থপেডিক, নেফ্ৰলজিষ্ট, কিডনী স্পেচিয়েলিষ্ট, আপোনাৰ কাৰ্ডিঅ'লজিষ্ট, অৰ্থপেডিক চাৰ্জন, যিখিনি আমাৰ আছে উন্নত চিকিৎসাৰ প্ৰয়োজন হয়, সেইসকল ৰোগীক যিসকলে বিচাৰে তেখেতসকলক আমি বন্ধুসকল, তাৰমানে আপোনালোকে যদি অসমৰ কিবা চিকিৎসাত আপোনালোকে ছেটিছফাই হোৱা নাই কোনোবাই যদি, তেতিয়া আপোনালোকে বাহিৰলৈ যদি যাব বিচাৰিছে, এপ'লোৰ যদি পৰামৰ্শ ল'ব বিচাৰিছে, তেনেহ'লে আপোনালোকে লখিমপুৰতে ইয়াৰ সুবিধা উপলব্ধ কৰিব। আপোনালোকে লখিমপুৰলৈ আহি এওঁলোকৰ যোগাযোগ কৰি এই সকলোখিনি তেওঁলোকৰ বাহিৰৰ ডক্টৰৰ লগতো আপুনি মানে কনচাল্ট কৰিব পাৰিব। কেনে প্ৰয়োজন সাপেক্ষে ডাক্তৰো ইয়ালৈ আহে, কোন কোন বাৰত আহে, কেনেদৰে যোগাযোগ কৰিব লাগিব, এই বিষয়ে মই বিতং আপোনালোকক জনাম। আপোনালোকে শেষলৈকে ভিডিঅ'টো চাই থাকিব। বন্ধুসকল, এয়া গোগামুখ পালোহি। গোগামুখৰ পৰা আমি গেৰুগামুখ অহাৰ ৰাস্তাটো চাৰিওকাষৰ পৰিৱেশটো আপোনালোকক এবাৰ দেখুৱাই দিছোঁ। কি মনোমোহা প্ৰাকৃতিক পৰিৱেশে ভৰপূৰ চক, চাৰিওকাষে ইমান ধুনীয়াকৈ গছ বনবোৰ আছে, গছবোৰ অতি সুন্দৰ। এতিয়া আমি আহি NHPCC আৱাসী স্থানৰ ভিতৰলৈ সোমাই আহিলোঁ। ভিতৰৰ চাৰিওফালে পৰিৱেশটো আপোনালোকক দেখুৱাই দিছোঁ, অতি সুন্দৰ। এইবোৰ কোৱাটা স্থানবোৰ থাকিবৰ বাবে গোটেইবোৰ ফুলৰ বাগিচা বহুত ধুনীয়া। NHPCCৰ পৰা আমি ব্লাড কালেকশ্যন লৈ আহি আমি লখিমপুৰৰ আকৌ এপ'লো ডায়েগনষ্টিক চেণ্টাৰ আহি উপস্থিত হ'লোহি। এপ'লোত আপোনাৰ ডায়েগনষ্টিক চেণ্টাৰ জেল ৰোডত অৱস্থিত। ইয়াত মানে আপুনি ইয়াত লিখা আছে এপ'লো ডায়েগনষ্টিক চেম্পল চেণ্টাৰ। ইয়াত টেষ্ট, শৌচ, প্ৰস্ৰাৱ, থুকেকা, ধাতু আদি বিভিন্ন অত্যাধুনিক পৰীক্ষা কৰা হয়। ভিতৰ পৰিৱেশটো এবাৰ দেখুৱাই দিছোঁ আপোনালোকক পুনৰ। আচলতে কি, আমি সাধাৰণতে আমি নিজৰ ঘৰখন ভালে কুশলে থাকিবলৈ সুখ শান্তিৰ কাৰণে আমি বছৰেকত মানে নাম এষাৰ গোৱাওঁ, পূজা পাঠ কৰোঁ, মন্দিৰলৈ যাওঁ, কিন্তু সেয়াই কৰিব লাগিবই। তাতোতকৈ মানে বৰ্তমান যুগত মানে ইম্পৰ্টেণ্ট হৈ গৈছে বছৰেকত আমি এবাৰ হেল্থ চেকআপ কৰাটো, স্বাস্থ্য চেকআপ কৰাটো, এইটো মানে অতি প্ৰয়োজনীয় হৈ গৈছে। কাৰণ আপোনালোকে শুনি আচৰিত খাব, উত্তৰ পূৰ্বাঞ্চলৰ বিশেষকৈ অসমত দিনক দিনে মানে আপোনাৰ মানে বেমাৰ মানে ধৰক কেঞ্চাৰ ৰোগ মানে দিনক দিনে বহুত বৃদ্ধি পাইছে। এই আপোনাৰ যিটো মানে ল'ৰা ছোৱালীৰ দেহত মানে তেওঁলোকৰ থাকিবলগীয়া উপাদান, সেই উপাদানবোৰ আছে নাই, ভৱিষ্যতলৈ ই কি কি ক্ষতি কৰিব পাৰে, সেইখিনি যদি আমি আমাৰ সেই তাৰ ওপৰত আমাৰ মানে নলেজ নাই, আমি এই বিষয়ে আমি ডাক্তৰৰ পৰামৰ্শ নলওঁ। সেইটো কাৰণে মই কৈছোঁ বছৰেকত এবাৰ হ'লেও আমি মানে কি হয় চিকিৎসকৰ পৰামৰ্শ ল'ব লাগে, নিজৰ আমি চেকআপ কৰি ভৱিষ্যতৰ হ'বলগীয়া আমি বিপদৰ পৰা আমি হাত সাৰিব পাৰোঁ। আচলতে এই ডাঙৰ ডাঙৰ বেমাৰবোৰ এদিনত হোৱা বেমাৰ নহয়, এইবোৰ মানে ষ্টেপ বাই ষ্টেপ হোৱা বেমাৰ। তেখেতে কোৱা কথাখিনি সঁচা, বেমাৰ হ'ল প্ৰথমতে একেবাৰে নহয়, অকণমান কৰি লক্ষণ এটা আৰম্ভ হয়। এতিয়া যিহেতু আমাৰ লখিমপুৰতে হওক বা গোটেই আমাৰ ভাৰতবৰ্ষতে হওক, আজিৰ ডেটত মানে কিডনী ডিজিজ হওক বা আমাৰ কাৰ্ডিঅ' প্ৰব্লেম আপোনাৰ হৈ গ'ল, লিভাৰ ডিজিজ, আমাৰ খোৱা বোৱা খান পান কি খাইছোঁ কি কৰি আছোঁ, আমি ইমানখিনি আমি নিজেই সচেতন হৈ আছোঁ,
চিকিৎসাৰ বিষয় লৈ এইখিনি সজাগতা নোহোৱাৰ কাৰণে আমাৰ দৈনিকদিন জীৱনত আমাৰ বেমাৰবোৰ বহুত অধিক মাত্ৰা বাঢ়ি গৈছে আৰু ক'বলৈ গ'লে হাইপাৰটেনশ্যন ডায়েবেটিক এইখিনি বস্তু হৈছে আমাৰ খাদ্যৰ পৰাই গোটেইখিনি বস্তু হয় আমি খোৱা বোৱাটো আমাৰ যিটো প্ৰয়োজন আমি যদি 150 গ্ৰাম চাউল খাব লাগে দিন প্ৰতিদিনে আমি যদি তাত 200 গ্ৰাম চাউল খালোঁ লগতে আমাক প্ৰত্যেক সপ্তাহত যদি মাছ এবাৰ খাব লাগে বা মাংস ইমান পৰিমাণে খাব লাগে যিটো আমাৰ ছায়েন্সত মেডিকেল ছায়েন্সত যিটো হিচাপ পৰিমাণ দিছে সেই তাত অধিক মাত্ৰা আমি খাওঁ সেইবোৰ হৈছে আমাৰ স্বাস্থ্যৰ হানিকাৰক আৰু হৈ গৈছে আজিৰ ডেটত মানে আমাৰ স্বাস্থ্যৰ যিটো মানে প্ৰভাৱ বেছি বেমাৰ ক্ষতিকাৰক লিভাৰৰ কাৰণে হৈছে ফাষ্টফুডবোৰ যিবোৰ অইলি ফুডখিনি আমি অধিক মাত্ৰা সেৱন কৰোঁ বোলে সেইখিনি খাবই লাগে ফ্ৰাইজ আৰু ক'বলৈ গ'লে যিখিনি পেকেটিং বস্তুখিনি এইখিনি হৈছে অধিক মাত্ৰা আমাৰ লিভাৰৰ কাৰণে ক্ষতিকাৰক যেনেকৈ চিপছ আইটেমছবোৰ যিমানেই হওক অইলি বস্তুবোৰ সেইখিনি হৈছে আমাৰ সৰু কণ কণ মাইনাহঁতৰ কাৰণে কুৰকুৰি পেকেট হওক এইফালে আপোনাৰ ৰিংছ যিমানখিনি আছে এইখিনি হৈছে চব অইলৰ পৰা বনোৱা অইলৰ পৰা কি হয় যেতিয়া অইলি আমি বেছি খাই দিওঁ তেতিয়া আমাৰ হজমী শক্তিবোৰ মানে প্ৰায় কমি যায় আৰু এফেক্ট কৰে আমাৰ লিভাৰ ডিজিজটো হজমী ডিজিজটো এইবোৰ বেমাৰটো অধিক মাত্ৰা হৈছে লগতে ৰিনেল ফাংচনৰ যিখিনি সমস্যাবোৰ আহি আছে কিডনি নেফ্ৰলজিষ্টৰ প্ৰব্লেমবোৰ যিবোৰ হৈ আছে এইখিনিও হৈছে আমি দিনটোত পৰিমাণ কিমান পানী খাইছোঁ কিমানখিনি আমি দিনটোত মানে আৰ্লি মৰ্ণিং কিমান সোনকালে উঠিছোঁ এই গোটেইখিনি বস্তুৰ লগত জড়িত হৈ আছে স্বাস্থ্যকেন্দ্ৰ বিষয়টো যদি আমি সচেতন হ'বলৈ হ'লে ভাল এটা স্বাস্থ্য পাবলৈ হ'লে আমি নিজকে সজাগ আৰু সচেতন হ'ব লাগিব চিকিৎসকৰ ওচৰত পৰামৰ্শ ল'বলৈ আহিব লাগিব আৰু কোনোবা যদি জনা মানুহ আছে এই বিষয় লৈ সিহঁতৰ ওচৰত কাক চাপিব লাগে যে এইখিনি সমস্যা হৈ আছে জাষ্ট আৰম্ভ হৈছে জাষ্ট বিগিনিঙৰ সময়তে আমি এইখিনি যদি চিকিৎসা আমি লওঁ তেতিয়া আমি নিজৰ ঘৰখনৰ মাক দেউতাক বা সৰু বাচ্চাক যিমানে আছে নিজেও বাঁচোঁ আৰু আনকো সজাগ সচেতনতা আৰু বচাবলৈ আমি চেষ্টা কৰোঁ এয়া হৈছে আমাৰ মেইন লক্ষ্য আৰু উদ্দেশ্য আৰু মোৰ থ্ৰুদি মই যিমান পাৰোঁ মানুহক মই সহায় কৰিব বিচাৰোঁ নট এ ফৰ অনলি মেডিকেল লাইনৰ মানে অকল কামখিনি কৰাৰ লগতে সজাগ সচেতনতাৰ লগত যিমানখিনি আমি কেম্প আমাৰ থ্ৰুদি আমি হেল্থ কেম্পো অৰ্গেনাইজ কৰোঁ যিটো হৈছে স্বাস্থ্য বিষয় লৈ আমাৰ স্বাস্থ্য কেন্দ্ৰৰ থ্ৰুদি আমি এপ'ল' ডায়েগনষ্টিক থ্ৰুদি আমি স্বাস্থ্য বিনামূলীয়া কেম্প আমি দিব পাৰোঁ ইচ্ছুক ব্যক্তিহঁতে যদি এইটো ভিডিঅ'ৰ থ্ৰুদি কাৰোবাক হেল্থ কেম্প প্ৰয়োজন আছে আমাৰ লগৰজনক যোগাযোগ কৰিব মোক যোগাযোগ কৰিব আমি সেইখন কেম্পত আমি দিব পৰা টেষ্টখিনি হৈছে ৰাতিপুৱা মৰ্ণিঙত ফাষ্টিং চুগাৰ যিটো মানুহৰ দেহত চুগাৰ অধিক মাত্ৰা থাকিলে যিহে তেখেতৰ বহুতখিনি সমস্যা আহিব পাৰে এজ পাৰ কিডনি ক্ষতি কৰিব পাৰে লিভাৰৰ ক্ষতি হ'ব এইখিনি বেমাৰ কাৰণে কণ্ট্ৰল যদি সজাগ সচেতনতা হ'বলৈ বিচাৰোঁ তেনেহ'লে যদি আমি আজিৰ ডেটত যদি 20ৰ পৰা 60ৰ যিমানখিনি মানুহ আছোঁ চুগাৰটো হৈছে সৰু বাচ্চাৰো আৰম্ভণিৰ পৰাই চুগাৰ থাকে সেইটো নিয়মিত নহয় ক'বলৈ গ'লে চুগাৰ যিকোনো মানুহৰে হ'ব পাৰে সৰু বাচ্চা এটাৰো হ'ব পাৰে বয়সস্থীয় মানুহৰো হ'ব পাৰে সেইকাৰণে আমি যদি এইখিনি বস্তু আমি দেখাব পাৰোঁ বা নিজেই বোলে সচেতন হোৱাৰ ক্ষেত্ৰত যদি আজি ক'ৰবাত এটা হেল্থ কেম্প এটা এটেণ্ড কৰিছে কি বিষয় হয় জানিবলৈ কাৰণে আমি যাব লাগে আৰু লগতে এইখিনি জৰিয়তে আমি যদি ৰেণ্ডম চুগাৰটো চাওঁ সেইটো আমাৰ টোটেল চুগাৰটো ধৰা পৰে ৰেণ্ডমটো আমাৰ 140ৰ ওপৰত হ'ব নালাগে আপ টু আৰম্ভণি ফাষ্টিং চুগাৰটো মৰ্ণিং 100ৰ তলত থাকিব লাগে আপ টু আমাৰ এপ'লৰ যিটো ৰেঞ্জ হৈছে আৰু আপোনাৰ কলেষ্ট্ৰল যিটো আমাৰ উক্ত কলেষ্ট্ৰল চাপত আমাৰ হৃদয়ৰ আৰু হাইপাৰটেনশ্যনৰ এইখিনিলৈ বহুতখিনি আমাৰ ক্ষতিকাৰক হয় সেই কলেষ্ট্ৰল এইখিনি টেষ্ট আমি বিনামূলীয়া কেম্পত আমি জাষ্ট 20 টকা এটা নাম পঞ্জীয়ন কৰিব লাগে সেইদিনাখন কেম্পৰ কাৰণে আৰু 3টাৰ ভিতৰত যিকোনো এটা টেষ্ট আপোনালোকে ফ্ৰী কৰাব পাৰে সেইটো আপোনালোকে নিজেই পচন্দ কৰিব পাৰে এইখিনি আৰু বহুতখিনি আমাৰ সুবিধাবোৰ আছে আৰু বিশেষকৈ ক'বলৈ গ'লে এতিয়া আমাৰ এপ'ল' হস্পিটেল চেন্নাইৰ পৰা প্ৰত্যেক দুমাহৰ মূৰে মূৰে আমাৰ ছুপাৰ স্পেচিয়েলিষ্ট ডক্টৰবোৰ ইয়াত আহি আছে পৰামৰ্শ দিবৰ কাৰণে কনচালটেণ্ট দি আছে আমাৰ এতিয়ালৈকে আমি 4টা কেম্প আমি ইতিমধ্যে কমপ্লিট কৰিলোঁ আমাৰ যিখিনি ডিপাৰ্টমেণ্টৰ ডক্টৰ আহিছিল সেইটো হৈছে অস্থিৰ ৰোগ বিভাগ যিটো দেখি ক'বলৈ গ'লে অৰ্থপেডিক চাৰ্জন আৰু মহিলাৰ যিটো ডক্টৰ হৈছে গাইনকলজিষ্ট স্ত্ৰী ৰোগ বিশেষজ্ঞ যি ডক্টৰ এই বাইদেউগৰাকী আহি গ'ল আৰু গেষ্ট্ৰোএন্টেৰোলজি চাৰ্জন যিটো আমাৰ লিভাৰত কিডনি ষ্টোন লিভাৰত গলব্লাডাৰ ষ্টোন কিডনিৰ ষ্টোন কিডনিত পাথৰ হোৱা আৰু অন্য পাইলছৰ সমস্যা যিখিনিও মানে ধৰি লওক আমাৰ এলোপেথিক যিবিলাক চিকিৎসাৰ প্ৰয়োজন হয় আমাৰ এপ'ল' ক্লিনিক এণ্ড ডায়েগনষ্টিক চেণ্টাৰ এণ্ড ইনফৰ্মেশ্যন চেণ্টাৰত আপোনালোকে এই স্বাস্থ্য সেৱা ল'ব পাৰিব আৰু প্ৰত্যেক দুমাহৰ মূৰে মূৰে আমাৰ
সুপার স্পেশালিস্ট ডক্টরবর আমার এপোলো হসপিটাল চেন্নাইর পরা প্রত্যেক দুমাহর মূরে মূরে আমার এইখান সেন্টারত আহে আর স্বাস্থ্য সেবা প্রদান করে আছে লক্ষিমপুরবাসীর কারণে। এই এটা আমার ভাল খবর। এই বহুত বছরের আগত মই গম নেপাও, ইয়ার আগত মই স্বাস্থ্যর লগত জড়িত 2008 চনের এপোলো হসপিটাল চেন্নাই মেডিকেলের লগত মই জড়িত আর তাত যাওয়ার পাছত আমি এইখিন ধরব পারিলো। ময়ো এখন গাঁরে লড়া, যেহেতু একখন গাঁরে আমি কবলে গেলে লগরটির লগত এইখিন যেটা মানে মেডিকেল লাইনত গৈছো এইখিন বিষয়ে মোরও অভিজ্ঞতা নাছিল। যেটা আমি তাত কর্মসূত্রে আর ট্রেনিং যিখিনি আমি দিবলগা আর যিখিনি শিকিবলগীয়া আমি গোটেখিনি এপোলো হসপিটালতে আমি শিকিছো আর যিমানখিনি আমি জানো যিখিনি অভিজ্ঞতা আমি পাইছো তাত যিখিনি আমাক ট্রেনিং আর যিখিনি আমি কোর্স করিলো তাত সেইখিনির দ্বারাই আমি আমি নিজের লক্ষিমপুর শহরখনের মানুষখিনিক কিমান পারো ভাল চিকিৎসা এটা দিবর কারণে বিচারো। আর মানে একটা কথা দর্শক সকলক জানাব বিচার যে মানে আপনিও বেয়া নাপাব দেই, তারমানে কি হয় বহুত আমার মানে কয় মানে কি হয় আপনাদের যি মহান চিকিৎসা সেবার লগত জড়িত হয়ে আছে ন, মানে গাঁলিয়া মানুষের কিছু মানুষের কব বিচার মানে বেমারও ভয় দুখায় মানে আপনাদের একটা মানে ব্যাপার করে আছে, মানে বেমারও মানুষ ভয় দুখায় ভয় দুখায় মানে একটা ব্যাপার করে আছে। কিন্তু মানে আপনাদের এই ভিডিওটির যোগেদি কবলে বিচারছো যে আপনাদের কিনা সমস্যা মানে দেখা দিছে লুকাই নেরাখব, আহিব ইয়াত কনসাল্ট করবহি। এওঁলোকে ভিডিও কনফারেন্সের যোগেদি চেন্নাই ডাক্তর লগত মানে কনসাল্ট করাই দিব আপনাদের। আপনার যদি ভাষা প্রবলেম হয় হিন্দি ইংরাজি প্রবলেম হয় ট্রান্সলেট করে দিব, তারপরে সম্পূর্ণ বিনামূল্যা। আপনাদের নাভাবিব যে ইয়াত আহি পেলে কিনা একটা পরামর্শ ললে যে একটা চার্জ কাটব বলে, আপনাদের মানে তার বিষয়ে কনসাল্ট করবলে হলে সম্পূর্ণ বিনামূল্যা। আর কিছু কথা আপনি জানিবলে এটা কথা এটা কছো, আমি আজিকালি কি হয় সাধারণত খাই মরে হয় না, নেখায় নমরে খাই মরে বেশ অতিমাত্রা খাওয়ার ফলতহে বেমার হয়। আপনি কেনেদরে খাব, আপনার ওয়েট কিমান হওয়ার প্রয়োজন, আপনার হাইটটু চাই আপনার দেহর ওয়েট কিমান লাগে কোন লেভেলত কোন কি থাকবে লাগে সুগার কি থাকিব লাগে সেই পরামর্শ সম্পূর্ণ এওঁলোকে দি থাকিব। এওঁলোকৰ লগত আপনাদের যোগাযোগ করব পারে ডিসকাশ করব পারে, তারপরে তেওঁলোকক কোনো ফিজ নলয়। বন্ধু সকল, ভিডিওটো আৰু বিশেষ দীঘল নকৰো, যদি আপোনালোকে এপোলো হস্পিটেলৰ আপোনালোকে সেৱা লবলৈ বিচাৰে তেনেহলে মই এই ভিডিওটো তলৰ ডিসক্রিপশনত যোগাযোগৰ নম্বৰ দি দিম, আপোনালোকে যোগাযোগ কৰিব পাৰিব। আমাৰ ইমান ব্যস্ততাৰ মাজতো প্ৰমোদৰে সময় দিয়াৰ বাবে আমি তেখেতক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছো। আৰু আপোনালোকে ভিডিওটো যদি চাই ভাল পালে তেনেহলে লাইক আৰু শেয়াৰ কৰি দিব।